हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल মই ৰাজাকাৰ আপোনালোকে চাই আৰ্জেন্ট কি টোটেল আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে আপোনাৰ বাবে বহুত এটা সুখবৰ কাৰণ যিসকল লোকে 3 বছৰৰ ওপৰত ডিটেনশন কেম্পত আবদ্ধ হৈ আছিল তেওঁলোকক মুকলি কৰি দিবলৈ দিহা পৰামৰ্শ কৰি আছে আৰু সোমবাৰে কিছুমানক মুকলি কৰি দিব সেইটো কথা প্ৰকাশ পাইছে তো আপোনালোকক এই ভিডিঅ'টোত সকলোখিনি জনাম আৰু তাৰ লগত আৰু দুটা নিউজ জনাম এই ভিডিঅ'টো টোটেল তিনিটা ভাল খবৰৰ কথা আলোচনা কৰিম তো আহক ভিডিঅ'টো পলম নকৰাকৈ ষ্টাৰ্ট কৰোঁ তো তাৰ আগতে আৰু এটা আপোনালোকৰ ওচৰত সৰু ৰিকুৱেষ্ট এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰক আৰু এটাকৈ লাইক কৰি দিয়ক কিয়নো আপোনালোকৰ এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায় আৰু এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আপোনাৰ এটা শ্বেয়াৰে আন দুজন মানুহৰ সহায় হ'ব পাৰে তো ফ্ৰেণ্ড আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বছৰৰ অধিক সময় ৰাজ্যৰ ডিটেনশন কেম্পত আবদ্ধ লোকসকল শীঘ্ৰে মুকলি আকাশৰ তললৈ আহাৰ পথ প্ৰস্তুত হৈছে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ এক ৰায়ৰ আধাৰত অসম আৰক্ষীৰ সীমান্ত শাখাই অসম চৰকাৰলৈ প্ৰেৰণ কৰা প্ৰথমখন তালিকাত থকা লোকসকলে সোমবাৰে মুক্তি পাব বুলি তেজপুৰত সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰে সমিতিখনৰ অধ্যক্ষ দেৱজিৎ মুখাৰ্জীয়ে তাৰ পিছত যে ৰাজ্য চৰকাৰে অসম আৰক্ষীৰ সীমান্ত শাখাৰ উপ মহাপৰিদৰ্শক দেৱজিৎ মুখাৰ্জীৰ অধ্যক্ষতাত গঠন কৰি দিয়া তিনিজনীয়া বিশেষ পৰ্যালোচনা সমিতিয়ে শনিবাৰে বিয়লি ডিটেনশন কেম্পত আবদ্ধ লোকৰ অৱস্থাৰ বুজ লোৱাৰ উদ্দেশ্যৰে উপস্থিত হয় তেজপুৰ ডিটেনশন কেম্পত আনহাতে শনিবাৰে তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰ ডিটেনশন কেম্পত আবদ্ধ লোকসকলৰ স্বাস্থ্য শিশুৰ শিক্ষা আৰু খাদ্য সমস্যাৰ বুজ ল'বলৈ উপস্থিত হোৱা সমিতিখনে ৰাজ্যৰ 6টা ডিটেনশন কেম্প পৰিদৰ্শন কৰি 3 মাহৰ ভিতৰত চৰকাৰৰ ওচৰত প্ৰতিবেদন দাখিল কৰিব কাৰাগাৰৰ মহাপৰিদৰ্শক বৰ্ণালী শৰ্মা অৱসৰপ্ৰাপ্ত জিলা আৰু সেশন ন্যায়াধীশ তথা সমিতিৰ সদস্য হৰমিত সিং আৰু কাৰাগাৰৰ উপ মহাপৰিদৰ্শক ডি শইকীয়াই যোগ দিয়ে আপোনাৰ 2 নম্বৰ খবৰটো হৈছে কি যে আপোনাৰ যদি ষ্টেট বেংকত একাউণ্ট আছে তেতিয়াহ'লে আপোনাক লাইফ সাৰ্টিফিকেট জমা দিব লাগিব সেইটো হৈছে যিসকলে চাকৰিৰ পৰা অৱসৰ লৈছে তেওঁলোকৰ পেনশনৰ পইচা উদ্ধাৰ কৰিবৰ কাৰণে তেওঁলোকৰ লাইফ সাৰ্টিফিকেট জমা দিব লাগিব তেওঁলোকে যদি লাইফ সাৰ্টিফিকেট জমা নিদিয়ে তেতিয়াহ'লে তেওঁলোকে ধন উলিয়াব নোৱাৰিব এইটো সকলোৰে বাবে নহয় যিসকলে চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰিছে তেওঁলোকৰ বাবেহে আৰু 3 নম্বৰত আছে আপোনাৰ বাবে ভাল খবৰ যদি আপোনাৰ ওচৰত যিকোনো মোবাইল এন্ড্ৰইড হোক বা নন এন্ড্ৰইড যিকোনো মোবাইল যদি আছে আৰু লগতে আছে বিএসএনএল সিম তেতিয়াহ'লে আপুনি যদি এজন মানুহৰ লগত যদি আপুনি 5 মিনিটতকৈ বেছি কথা পাতে মোবাইলত তেতিয়াহ'লে আপোনাৰ প্ৰতি মিনিটত 6 পইচাকৈ ৰিটাৰ্ণ দিব বিএসএনএল কোম্পানীয়ে তো আপোনাৰ ওচৰত যদি বিএসএনএল সিমৰ পৰা যিকোনো সিম লৈ কল কৰক বা আপোনাৰ মোবাইলত যিকোনো মোবাইলে থাকক সেইটোলৈ কোনো কথা নাই তো ফ্ৰেণ্ড আজিৰ ভিডিঅ' ইমানেই আছিল যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব